Hey friends, কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু আমাৰো ভালে আজি ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ ৰাতিপুৱাৰ পৰা আৰু ঘৰতে আছোঁ সানডে হয় আজি 2 এপ্ৰিল আৰু আজি দিনটো আমাৰ কাৰণে খুব স্পেচিয়েল আজি একচুৱেলি মোৰ মা আৰু পাপাৰ আমাৰ এনিভাৰ্চাৰি হয় তো 2 তাৰিখৰ দিনটোত মোৰ যেতিয়া পাপা আছিল আজিতো আমি খুব ফূৰ্তি কৰোঁ চাইডে ফুৰিবলৈ যাওঁ নহ'বা পাপাইতো মাক ছাৰপ্ৰাইজ দিয়ে কিবা নহয় কিবা আৰু আমিও খুব এক্সাইটেড হৈ থাকোঁ কেক আনিব কিবা কৰিব তো আমিও ফুৰিব যাম মায়ে কি বনাব স্পেচিয়েল পাপাই এদিনা পাপাই কিবা কিবি বনাই আমাক খুৱাই তো আমাৰ বিৰাট ফূৰ্তি লাগে পাপা আৰু আমাৰ এনিভাৰ্চাৰি দিনা আৰু পাপা নোহোৱাৰ পৰা আমাৰ মানে কেনেকুৱা লাগে আপোনালোকে চাগে ভাবিব পাৰিছে কেনেকুৱা দুখ লাগে আৰু আজিৰ দিনটোত স্পেচিয়েলি মোৰ মাৰ অৱস্থা বেয়া হৈ থাকে আৰু আজিও মাৰ বিৰাটেই মন বেয়া কান্দিছেও তো মনটো বিৰাটেই বেয়া দুখ কৰি আছে তো সেয়াই একো নাই এনেকৈ এইটো পাৰ কৰিব লাগিব আৰু এতিয়া আজি ভিডিঅ'টো ভাবিলোঁ যে আজি একচুৱেলি আজিৰ দিনটোত বহুত কিবা কিবি হ'বলৈ গৈ আছে আমি ফুৰিবলৈও যাম আৰু ঘৰতো আলহী আহিব আৰু সেয়েহে ভিডিঅ'টো ভাবিলোঁ আৰম্ভ কৰি দিওঁ আৰু তো ভিডিঅ'টো আৰম্ভণিতে এয়া আজি পিঠাগুড়িৰে আৰম্ভ কৰিছোঁ লগত নাৰিকল তো আজি মায়ে বনাব পিঠা তো সেয়েহে নাৰিকল পিঠাগুড়ি ৰেডি কৰি লৈছে আৰু নাৰিকলটো কাটি মেলি ধুই এতিয়া নাৰিকলটো মায়ে অকণমান ৰুকি ল'ব আৰু মই কৈ আছিলোঁ যে টেকেলি মুখত দিয়া পিঠা খাম তো মায়ে ৰাতিপুৱাই আজি বনাম বুলি ক'লে তো এনেদৰে সকলোখিনি মিহলাই ল'লে পিঠাগুড়ি নিমখ আৰু লগতে নাৰিকল আৰু ইয়াতে অকণমান দিলে গুড় আৰু সেয়াই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ব লৈ কেনে টেকেলি মুখত দিয়া পিঠা টেকেলিটো বনাব পাৰি লগতে এইটো আমাৰ পিঠা ষ্টেণ্ডটো আছে গতিকে মায়ে এইটোতে বনালে তো সেয়েহে এইটোত বনাব হ'বলৈ দি দিলে গেছত উঠাই আৰু এতিয়া হৈ গ'ল আমাৰ পিঠা ৰেডি বেছি সময়ো নালাগে আৰু খায়ো খুব ভাল লাগে তো এনেদৰে আজি ৰাতিপুৱাই আমাক মায়ে পিঠা বনাই দিলে তো আজি আৰু আমাৰ ধুনধুনে আহি গ'ল ওপৰৰ পৰা নামি কুকিৰ লগত তো ধুনধুনে এতিয়া ঠিকছে খেলিব আহিলে কুকুৰ মেকুৰী খুব ভাল পায় আৰু আমাৰ বেটাই একদম খোজ কাঢ়িব শিকাই আছে দেই কুকিয়ে আৰু চাওক এইফালে ধুনু ধুনু লাঠি এৰা ধুনু ঐ আৰু আমাৰ ধুনুক দেখিছেনে এনেকৈ লাঠিৰেহে খেলে কিবা এনেকুৱা টাইপৰ বস্তুবোৰ পালে লয় আৰু এনেকৈ ওপৰত এইটো বান্দৰ দেখিছেনে এনেকৈ আমাৰ ঘৰত বান্দৰ থাকে আৰু এইফালে বায়ে পিঠা আৰু চাহ খাবলৈ আৰম্ভ কৰি দিছে বিৰাট টেষ্টি হৈছে বোলে তুমি গাড়ীত উঠিছা আৰু এতিয়া বা আৰু মই অকণমান বজাৰত যাওঁ যিহেতু আলহী আহিব আৰু এইফালে মায়ে বনাব আৰম্ভ কৰি দিছে আলু ভাজি ঔটেঙাৰে মাছ বনাব চব্জি আৰু কিবা কিবি বহুতো আৰু এতিয়া মই অলপ ডেৰটামান বজাত মই ওলালোঁ মোৰ ফ্ৰেণ্ডৰ ঘৰলৈ আজি মোৰ তাইৰ ঘৰত নিমন্ত্ৰণ আছে ঘৰত আজি মই ভাত খাব নাপাওঁ তাইৰ ঘৰতে খাব লাগিব তো গৈ আছোঁ পাই গ'লোঁ মোৰ ফ্ৰেণ্ডৰ ঘৰত আজি চানডে হয়তো তাইৰ ঘৰত কৈ আছিল আহিব তো আজি আহিলোঁ স্কুটি থলোঁ এয়া গৈ আছোঁ আৰু এয়া তাইৰ ঘৰ সোমালোঁ আমি তাইৰ ঘৰত আহি পালোঁ আৰু দুটাই তাইৰ ৰুমত বহিবলৈ লেকচাৰ মাৰি আছোঁ আৰু সেয়া ধুনধুনক যিটো এৰি থৈ আহিছোঁ অলপ সোনকালে যাম আৰু দুইজনীয়ে খুব লেকচাৰ দিলোঁ আৰু যাব সোনকালে লাগিব যিহেতু ভাতো সোনকালে খালোঁ এয়া তাইৰ কিবা কিবি তাইৰ ভনীয়েকে বনালে আৰু দুইজনী এতিয়া খাবলৈ আৰম্ভ কৰি দিছোঁ তো বিৰাট টেষ্টি বনাইছে তো পটাপট খাওঁ কাৰণ তাক যিহেতু মাৰ লগত থৈ আহিছোঁ এতিয়া যাবও লাগিব তো খাই মেলি এয়া আমি ওলালোৱেই ঘৰলৈ ঘৰত যাম সোনকালে নহ'লে সেইকাৰণে যাওঁ তই চলাবি নে মই চলাম তাৰ ভিডিঅ' নবনাওঁ আৰু মোৰ স্কুটিখন মই নিয়া নাছিলোঁ তাইৰ স্কুটি দি আনিবও আহিছে আৰু থ'বও আহিলে আৰু ময়ে চলালোঁ তো দুইজনী এনেকৈ আহিলোঁ ঘৰৰ পৰা বেছি দূৰত নহয় পটককৈ আহিয়েই পালোঁ আৰু এয়া দুইজনী আহি আছোঁ পূৰা লেকচাৰ মাৰি আৰু তাই মোক ড্ৰপ কৰি তাই আকৌ ঘৰলৈ গুচি গ'ল আৰু এইফালে ঘৰ আহি পালোঁ মামীহঁতে খাই আছে ভাত এয়া মামী মাইনা বা লগতে মা গোটেইগালে ভাত খাই আছে ধুনধুনক বায়ে লৈ আছে তো এয়া বহুত দিনৰ মূৰত মামীহঁত আহিছিল আৰু এনেদৰে আমাৰ ঘৰত আহি গৈছে মাইনা বা আৰু আমাৰ বা হয় আৰু এতিয়া আমি কথা চথা পাতি আছোঁ আৰু ভাত খালোঁ ভাত খাই এতিয়া অকণমান ৰেষ্ট লওঁ আৰু এতিয়া পূৰা লেকচাৰ মাৰিম তো ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব এই বহুত বছৰ অহা নাই আমাৰ ঘৰত 5 বছৰৰ পিছত আহি গৈছে আৰু পূৰা ডাঙৰ হৈ আহিলে আৰু আজি গধূলি আকৌ আমি ওলালোঁ ফুৰিবলৈ ধুনধুনক আজি অলপ পাৰ্কত খেলিবলৈ যাম বুলি ভাবিলোঁ যিহেতু ছানডে হয় বাও ঘৰত আছে আৰু কিন্তু বেটাই আধা উজান বজাৰ পাইছিলোঁহে বেটা থাকিলে শুই আৰু আজি ছানডেৰ গধূলি মানে চাওক কিমান ভিৰ আৰু এয়া পাৰ্কৰ সন্মুখৰ দৃশ্য ধুনীয়া শুই থাকিল আৰু এইফালে যি খেলা বস্তু লাগে গোটেই ওলাইছে বহুত ধুনীয়া আৰু এতিয়া আমি ভিতৰত অকণমান সোমাওঁ তাকেই খেলাবলৈ আহিলোঁ সিয়ে শুই থাকিল
আৰু ধুনধুনীয়া বাৰু খেলিব পৰা হোৱাও নাই, তথাপি দেখিছে নে ভিৰ, ই চান্সো নাপালে, তাক অকণমান মই জোলনাটো উঠাব নোৱাৰিলোঁ, ইমান বেছি ভিৰ আৰু মানুহ মানে যেন দুৰ্গা পূজা বিহুহে এনেকুৱা লাগিছে। আমি দীঘলী পুখুৰী পাৰ্কত আহি গৈছোঁ আৰু আজি যিহেতু চানডে হয় পুৰা ভিৰ হয় আৰু ভাবিলে ধুনধুনক দেখুৱাম, ধুনধুন থাকিলে সেইটোতে একচুৱেলি খোৱা টাইম হয়, কিন্তু আমি আহোঁতেই দেৰি হৈ গ'ল আলহী অহাৰ কাৰণে ঘৰত এয়া পাহি। তো এতিয়া আমি ভিতৰত ইমান বেছি মানুহ বাপৰে বাপ, আৰু এতিয়া সোমালোঁ আৰু দেখুৱাই থাকিম ৰ'ব, ভিৰৰ মাজত কি কৰোঁ নাজানো, আৰু বাহিৰত ঠিকছে খেলা বস্তু, তাৰ পৰা ধুনধুনৰ কাৰণে কিবা কিবি লৈ যাবও পাৰিম। আৰু এয়া ধুনধুনক চকবাই লৈ আছে পুৰা ফুল টোপনি দেই, আৰু এয়া খেলি আছে আৰু বেটাক উঠাবলৈ বহুত চেষ্টা কৰিলোঁ আমি, কিন্তু নুঠিলেহি। তো এয়া দেখিছে নে ভিৰ ভিৰ, আৰু আমি এতিয়া যাওঁ কাৰণ ধুনধুন নুঠিলেই, যিহেতু এই ভিৰত থাকি লাভ নাই, বাহিৰতে যাওঁ, পাৰ্কৰ পৰা ওলাই দিওঁ, আহিছিলোঁ তাক দেখাবলৈ, আহিছে শুয়ে থাকিল, তাৰ পৰা ওলাই দিওঁ বাহিৰত কিবা কিবি পাই তাতে কিবা কিবি কিনি যাওঁ। আৰু ৰবিবাৰৰ দিনটো দীঘলী পুখুৰী পাৰ্কখন চাব লগা হয়, ষ্ট্ৰীট ফুড লগতে সৰু ল'ৰা ছোৱালীৰ খেলা বস্তুৰে পৰা ভৰি থাকে। আৰু এইটো আলুৰ এইটো বস্তু আপোনালোকে খাইছেনে নাই, মই কিন্তু খোৱা নাছিলোঁ, সেইদিনা ফাৰ্ষ্ট খালোঁ, সদায় ভিডিঅ'বোৰ চাই আছিলোঁ আৰু আজি ফাইনেলি খাব পাই গ'লোঁ, আৰু এনেদৰে অৰ্ডাৰ দিলোঁ। আৰু চুইট কৰ্ণ কিবা কিবি, মই মানে ষ্ট্ৰীট ফুড খাই বিৰাট ভাল পাওঁ, তো খাবলৈ ল'লোঁ। আৰু এটা বস্তু আজি পূৰা ষ্ট্ৰীট ফুড খাম বুলি ভাবিছোঁ, আৰু ইমান ভিৰ হয় বাপৰে, ফাৰ্ষ্ট খাই ল'লোঁ চুইট কৰ্ণ, আৰু এই আলু সেইটো অৰ্ডাৰ দিছোঁ, কিন্তু এতিয়ালৈকে ইমান ভিৰ সেইটো বাপৰে কেতিয়া পাওঁ নাজানো। আৰু মোৰ স্পেচিয়েলি দীঘলী পুখুৰীৰ এই এক আকৰ্ষণীয় কেন্দ্ৰবিন্দু হৈ পৰিছে চন্দ্ৰাণী, এইজনী মডেলগৰাকী। তো এখেতক চাবলৈ খুব মন আছিল, যিহেতু সকলো নিউজতে এখেত আহি গৈছে, আৰু তেখেতক ফাইনেলি দেখা পালোঁ, আৰু তেখেতৰ বনোৱা চাহো খালোঁ, বিৰাট ভাল লাগিল। আৰু মোৰ আহি গ'ল আলু, চিজি হয় আৰু ক্ৰিমি হয়, খাই বিৰাট ভাল লাগিল। আৰু ধুনধুন ফাইনেলি উঠি গ'ল, ধুনধুন এতিয়া উঠি গ'ল টোপনিৰ পৰা, বেটা উঠি গ'ল দেই, উঠি গ'ল। আমি খেলা বস্তু কিনিম ন, খেলা বস্তু কিনিম নে, ব'লা ব'লা ব'লা, আমি এতিয়া যাওঁ ব'লা, লাগিব তোমাৰ। আৰু এয়া অসংখ্য সৰু ল'ৰা ছোৱালীৰ খেলা বস্তু, আৰু এতিয়া ধুনধুনৰ কাৰণে আমি কিনিম। আমি এৰোপ্লেন লৈ থোৱা, আমি এৰোপ্লেনটো লোৱা, তোমাৰ এৰোপ্লেন হয়, তোমাৰ এৰোপ্লেন লোৱা। ধুনুৰ কাৰণে গাড়ী ল'লোঁ, এৰোপ্লেন এখন ল'লোঁ, বেলুন ল'লোঁ, বেলুনকেইটা লৈ আহি বিৰাট ফূৰ্তি পালে। আৰু এতিয়া আমি যাওঁ, এতিয়া আমি যাওঁ ন। আৰু উজান বজাৰ গৈ হেং আউটত ম'ম' নাখালে কেনেকৈ হ'ব, তো হেং আউটৰ পৰা লৈ ল'লোঁ আমি ম'ম', স্মক ম'ম' ল'লোঁ, খাবলৈ বিৰাট টেষ্টি হয়, দেখিছে। আৰু ইয়াৰে ম'মৰ সোৱাদ বিৰাট ভাল লাগে। লগতে ম'ম' খাই মেলি নহ'ল দে, আকৌ খাৰঘুলিতে থকা বেলিভিউ কেফেখনলৈ গ'লোঁ, ঘৰৰ ওচৰতে হয়। আজি যিহেতু কিবা কিবি বাহিৰৰ খানাই খাম বুলি ভাবিছিলোঁ, তো ইয়াৰে পাস্তাটো কেনেকৈ এৰোঁ ন, তো ফাইনেলি ইয়ালৈও গ'লোঁ। আৰু এতিয়া ভিতৰৰ দৃশ্যটো আপোনালোকক দেখুৱাম, কিমান ধুনীয়া পৰিৱেশ হয়। আৰু ওপৰলৈ উঠি গ'লোঁ, উঠি গৈ আমি ধুনীয়াকৈ বহিলোঁ, পাহি আৰু বা বহিলে, আৰু লগতে মই আৰু ধুনধুনীয়া অলৰেডি টোপনি গ'ল দেই আকৌ। তো আমি বহিলোঁ, আৰু ইয়াৰে ভিতৰৰ ফালে চব কিমান ধুনীয়া হয়। আৰু এয়া মোৰ আহি গ'ল মজিটো, খাই মই বিৰাট ভাল পাওঁ, মজিটো আহি গ'ল, আৰু লগতে যি অৰ্ডাৰ দিছিলোঁ এতিয়া আহি যাব, আৰু আমি অলপ অলপ খাই লওঁ। আৰু দিয়ে একদম ধুনধুনক লৈ ফটো উঠি আছে তেনেকৈ, আৰু আমি এতিয়া খাবলৈ ষ্টাৰ্ট কৰি দিছোঁ। আৰু মোৰ আহি গ'ল চিজি পূৰা পাস্তা, এয়া চিজি পাস্তা হয়, খুব টেষ্টি হয় খাবলৈ, আৰু গৰমে গৰমে পূৰা খাই দিলোঁ। তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ, যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে, যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।